PMAY-Gৰ কোনো ঘৰত কিমান দিনৰ ৱেজ পালে তাক ক্যালকুলেশ্যন কৰিবৰ হ'লে আমি প্ৰথমে এটা এক্সেল ফাইল খুলি ল'ব লাগিব আৰু তাত আমি দুটা শীট বনাম এটাৰ নাম দিম S1 আৰু আনটোৰ নাম দিম S2 এতিয়া আমি PMAY-G ৱেবছাইটটো খুলি আৱাজ সব যেটো লিংক আছে তাত থকা ৰিপৰ্টত ক্লিক কৰিলে আমি বহু অপচন পাম আৰু তাৰে ৰাইট সাইডে তলৰ পিনে থকা যেটো আমাৰ জি কনফাৰেন্সেস হিচাপে আছে তাৰ আন্ডাৰত থকা হাউস স্যাংচন ভাৰ্সেস ওয়ার্ক ক্ৰিয়েচন ইন MGNREGA লিংকত যাব লাগিব এই লিংকত যোৱাৰ পিছত আমি প্ৰথমে ইয়াৰটো সিলেক্ট কৰিম তাৰ পিছত স্কিম নেমটো প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ হিচাপে সিলেক্ট কৰিব লাগিব তাৰ পিছত ষ্টেট ব্লক জিপি সিলেক্ট কৰিলে আমি এখন বেনিফিচিয়াৰি ওয়াইজ ওয়ার্ক কোডৰ লিষ্ট পাম এই লিষ্টখনত আমি বৰ্তমান মেন্ডেজ বা পাৰ্চেন্টেজটো 00 দেখিছো যেহেতু সময়মতে এনৰেগা সাইটৰ লগত সময়ে সময়ে সিনক্ৰনাইজ নোহোৱাৰ কাৰণে আমি আপডেটেড ফিগাৰটো ইয়াত নাপাওঁ এতিয়া আমি এই লিষ্টখন ডাউনলোড কৰিবৰ কাৰণে লেফট সাইডে থকা ডাউনলোড এক্সেলত লিংক কৰিলে লিষ্টখন এক্সেল ফাইল হিচাপে আমি পাম এক্সেল ফাইলটো খুলি আমি তাৰ যিখিনি ডাটা আছে গোটেই ডাটাখিনি কপি কৰি আমাৰ যেটো এক্সেল ফাইল বনাইছিলো S1 শীটত আমি পেস্ট কৰিব লাগিব ইয়াত ডাটাখিনি পেস্ট কৰাৰ পিছত শেষৰ পিনে থকা কলম দুটা আমি ডিলিট কৰি লম কৰি পেলাই এটা নতুন নাম দিম পাৰ্চেন্টেজ আৰু পাৰ্চেন্টেজ দি পেলাই তাক হাইলাইটও কৰি লব পাৰো আৰু এই পাৰ্চেন্টেজ কলমতে আমাৰ ৱেজ কেদিনৰ পালে সেই ফিগাৰটো লিংক কৰি ইয়াত আমি শো কৰিম ইয়াত থকা ওয়ার্ক কোড ব্যৱহাৰ কৰি আমি শীট 2 ডাটাৰ লগত আমি লিংক কৰিব লাগিব ইয়াৰ পিছত আমাৰ কাম হ'ব MGNREGA ৱেবছাইটটো খুলি ৰিপৰ্ট সেকশনত যাব লাগিব আৰু তাত কেপচা কোডটো ভৰাই ষ্টেট আসাম সিলেক্ট কৰিলে ইয়াতো আমি বহু ধৰণৰ লিংক পাম তাৰে R6 ওয়ার্ক প্ৰগ্ৰেছৰ আন্ডাৰত থকা 18 নম্বৰ যেটো অপচন আছে ডাইনামিক ৰিপৰ্ট ফৰ মনিটৰিং এণ্ড ডিটেইলছ অফ ওয়ার্ক যেটো লিংক আছে তাত ক্লিক কৰিলে এটা নতুন পেজ খোল খাব সেই পেজত আমি ডিস্ট্ৰিক্ট আৰু ব্লকটো সিলেক্ট কৰিব লাগিব আৰু ওয়ার্ক কেটেগৰীটো ওয়ার্ক অন ইন্ডিভিজুৱেল ল্যান্ড কেটেগৰী 4 সিলেক্ট কৰিব লাগিব আৰু শেষত ফাইনেন্সিয়েল ইয়েৰটো অল হিচাপে সিলেক্ট কৰি সাবমিট বটনত ক্লিক কৰিলে এখন লিষ্ট শো হ'ব আৰু এই লিষ্টখনৰ তলৰ পিনে আহিলে ডাউনলোড ইন এক্সেল সেই লিংকত ক্লিক কৰিলে আমি লিষ্টখন এক্সেল ফৰ্মেটত পাম আৰু তাৰ পৰা সকলো ডাটা কপি কৰি আমাৰ যেটো শীট 2 আছিল তাত পেস্ট কৰিব লাগিব এতিয়া এই শীটত ওয়ার্ক কোড আৰু টোটাল মেন্ডেজ এই কলম দুটা ৰাখি বাকি সকলো কলম আমি ডিলিট কৰি লম যাতে আমাৰ লিংক কৰোতে কোনো অসুবিধা নহয় বা খেলিমেলি সৃষ্টি নহয় আমাৰ দুইটা শীটত ডাটাখিনি পেস্ট কৰাৰ পিছত পুনৰ S1 শীটটো খুলি লম খুলি পেলাই যত পাৰ্চেন্টেজ কলম আছিল তাৰে প্ৰথম সেলটোত আমি ক্লিক কৰি VLOOKUP ফৰ্মুলা ব্যৱহাৰ কৰিব লাগিব তাৰ বাবে ইকুৱেল সাইনটো আমি দিলো দি পেলাই VLOOKUP আমি টাইপ কৰিলো কৰি পেলাই ব্ৰেকেট স্টাৰ্ট কৰি তাৰে প্ৰথমে আমাৰ যেটো ফিগাৰ দিব লাগিব হেতু হল লেফট সাইডে যেটো ওয়ার্ক কোড আছে সেই সেলৰ নম্বৰ দিব লাগে বা আমি তাত ক্লিক কৰিলে সেল নম্বৰটো আমাৰ ইয়াত আহি যায় তাৰ পিছত আমি এটা কমা দিম দি প্লাই শীট 2 লৈ যাব লাগিব ইয়াৰ সকলো ডাটা সিলেক্ট কৰাৰ পিছত ওপৰ পিনে যেটো ফৰ্মুলা বাৰ আছে তাত এটা কমা দিব লাগিব দি প্লাই পাৰ্চেন্টেজ থকা কলম নাম্বাৰটো দিব লাগিব ইয়াত যেহেতু দুটা কলম আছে এক নম্বৰ কলমত ওয়ার্ক কোড আৰু 2 নম্বৰ কলমত পাৰ্চেন্টেজ সেইভাবে আমি ইয়াত 2 বুলি লিখিলো লিখি পেলাই
আমি কমা এটা দি পেলাই 0 ভৰাই ব্ৰেকেটটো ক্লোজ কৰি দিলোঁ। 0 ভৰোৱাৰ অৰ্থ এইটোৱেই যে দুয়োটা ছিটৰে ৱৰ্ক কোড দুটা সম্পূৰ্ণভাৱে মিলিলেহে ডাটাটো ইয়াত ইম্পৰ্ট হ'ব। এতিয়া আমি এণ্টাৰ মৰাৰ লগে লগে সেই চেলটোৰ এটা ফিগাৰ পাম আৰু সেই ফিগাৰটোৱে হ'ল লেফ্ট সাইডে যিটো ঘৰৰ আইডি লিখা আছিলে আৰু নাম লিখা আছিলে সেই ঘৰটোৱে কেইদিনৰ ৱেজ পালে তাৰ ফিগাৰ। এই ৱেজ ফিগাৰটোত ক্লিক কৰি তললৈ ড্ৰেগ কৰি নিলে সেই জিপিৰ সকলো ঘৰৰ পাৰ্চেণ্টেজবোৰ শ্ব' হ'ব। এনেকৈ আমি জিপি ৱাইজ PMAY-G আইডি আৰু নামৰ বিপৰীতে MGNREGAৰ পৰা কিমান দিনৰ ৱেজ পালে তাক চাব পাৰোঁ। ধন্যবাদ।